আমাৰ চলত নাই ঠাণ্ডা মাণ্ডা একো নাই, সেইকাৰণে আমি ফেনৰ বদলত পানী ভৰাই লৈছো। কাম নাই, কিন্তু মই মানে জিকি গলো। টাইটেলতো গম পাইছে, আজি ফুড চেলেঞ্জ কৰিম। মানে বহুদিন ফুড চেলেঞ্জ অনা নাছিলো, সেই দাদা আৰু মানে আমাৰ পেটলা আৰু আমাৰ মাৰ লগতে কৰা ফুড চেলেঞ্জ বহুদিন হ'ল। আৰু আপোনালোকে কমেণ্ট দিছিলে বা ফুড চেলেঞ্জ আনিবা, কিয় ফুড চেলেঞ্জ নকৰা হ'লা, ফুড চেলেঞ্জ কৰিবা আৰু মাক কিয় দেখুৱা নাই বহুদিন। সেইকাৰণে ভাবিলো মাকো দেখুৱাই দিওঁ, মানে ভিডিঅ'ত আজি মাক দেখিয়ে থাকিব আৰু মানে আৰু ফুড চেলেঞ্জো হৈ যাওঁ, মানে এক গুলিত দুই চিকাৰ। ত' ঘৰত মানে আমাৰ মেগীয়ে আছিলে ফুড চেলেঞ্জ কৰিবৰ কাৰণে, সেইকাৰণে মেগীৰে ফুড চেলেঞ্জ কৰি দিওঁ। আৰু মেগীটো দেখা পালে পাঁচ পেকেট মেগী আমি দুটাই ভগাই কিনে চেলেঞ্জটো আৰম্ভ কৰিছোঁ। ত' বেছি দেৰি নকৰি চেলেঞ্জ আৰম্ভ কৰোঁ আৰু হাৰাৰ পিছত কি হ'ব পানিছমেণ্ট সেইটো পিছত গম পাব, চাই দিছিলে। আৰু আমাৰ ওচৰত নাই ঠাণ্ডা মাণ্ডা একো নাই, সেইকাৰণে আমি ফেন্টাৰ বদলত পানী ভৰাই লৈছোঁ। ত' যদি গলে চলে লাগে আৰু খালে পানী খাব লাগিব। বহুত ভালে লাগে না বেয়া লাগে নাজানো, এইটো আপোনালোকে কমেন্ট দিব। ঠিক আছে, এতিয়া আমি আৰম্ভ কৰো। 1 2 3 স্টার্ট। খা খা খা, এইটো মই বনাইছো। আৰু যেহেতু আমি পাহাৰীয়া এলেকাত থাকো, কাষত বহুত মানুহ, তো বেকগ্ৰাউণ্ডত কাৰোবাৰ মাছ আহি থাকিব পাৰে, ইগনোৰ কৰিব। লিপষ্টিক যাব নহয়, অলপ লাহে লাহে খাব লাগিব, লাহে লাহে খালি অলপ লিপষ্টিক দিব না, নহলে খাব নোৱাৰিম ন মানে বনোৱা হোৱা তাৰপিছত মেকআপ চেকআপ আৰম্ভ হ'ল না, সেইকাৰণে ঠাণ্ডা হৈ গৈছে, মানে গোটা লাগি গৈছে। আৰু অলপ পিছত ভাদা মাহৰ নাম আৰম্ভ হ'ব আৰু গণেশ বাবাৰ আমাৰ তিলিঙা আপোনালোকে শুনিলে। আৰু আমাৰ মাক ফটা মাথা পিন্ধে হ'ল, কি ৰেডি হয় চব ৰেডি, কিন্তু লিপষ্টিকটো মুচি কিনে যাব, মাক লগাই কিনে নাযায়, লিপষ্টিক লগাই নাযাওঁ, মাকতো লিপষ্টিক লগাই নাযায়, আগে লগাইছে আৰু এতিয়া পুৰি গৈছে, উঠাই কিনে খাই দিব। হে
नहीं जाएगा पेट में जा नहीं रहा है মানে লাগিব রে কিমান খাইছি বা মই নলো খাবা আৰু মোৰ এইখিনি আছে চাওক মোৰ এইখিনি আছে খাব পাৰা নাই আৰু নলো আৰু খাবা মানে যিমান মই এনেকে নিলেও মানে নাযায় ভিতৰত নাযায় ওলাই হে আহে নাযায় তই খাই লওঁ মাই কিমানখিনিলৈকে খাই কিন্তু মোতকৈ কমে হ'ল হে মই ভালদৰে হৈছে বৰ কম আছে মই হাজি জিতছো আৰু জিতি গলো হা তো খাইলি মা জিকিলে মই হাৰিলো নে হাবি না হা সব খাইম মই হা সব খাইছ মই মই পাৰো কি অলপ খাও চেষ্টা কৰো মই খাই আৰু তাক কোনে খাব নজৰিলে বৰাই দিম আৰু বস আমাৰ বগীতৰা খাই দিম অ বগীতৰা হ'ব গলা কৈয়া এখিনি বগীতৰা হ'ব পাৱৰ হ'ব শেষ কৰি দিলি দেৱন অ জিতা মানু কটাই বেলেগ না हम जीत के ना चेस कर देगा नाले को जीतू तुम नुआरे लाले कम ले तो बंधु बांधवी सकल फाइनली मय हारिलो तो देखाय दो पेटखन आमार दर्शक सकल साफ एक कोई नहीं পুরা সাপা যখন জলগিয়া আছে এক সেকেন্ডর আধা কিনিয়ে মানে হালো আরে মই সব শেষ করে দিল মই মানে জিকি গলো আবেগ মই হারি গলো ওই হারি গলো তো কাম নাই হালো মেগি হয় আর মই এবার মেগি গানে আনছিল কারণ মই মেগি ফেভারিট হয় আর মেগি খাই মই ভাল পাই যেহেতু মেগি দিয়ে দিমা নাই জমা খাবো পারি আর মই জিকি কারণ কন্টা হাজার মই হারি গলো হারি হইছিল না এখানে আমি এবার মই জিকি কিন্তু নোয়ারিলে মই ৰাতিপুৱাৰ পৰা একোৱে খোৱা নাই এইটোৰ কাৰণে নহ'লে মই খাটি যাম ন ময়ো খোৱা নাছিলো কিন্তু মই কিয় হাৰিলো মই তো হাৰ গেয়া আজি পানিছমেণ্ট মানে দিব লৈ গেয়া এটা পিয়াজ কাটি লৈ আহা খাবলৈ কৈছে সাক কৈছে হে যা তে পিয়াজ এটা লৈ আহ কেছা কেছা কাম কৰিবা সবে সবে খাবলৈ এতিয়া চাও হাৰিলো মই মা জিকি আৰু মই কি ভাবি আছিলো এনে মই জিকি মা হাৰি যাব কাৰণ মই মেগি খাই ইমান ভাল নাপায় আৰু ফেভৰিট নহয় আৰু মই মোৰ যিমান ভাল লাগে তো মা হাৰিব বুলি ভাবিছিলো কিন্তু মা জিকি গ'ল মা তো মাহী হে না তো জিকি গ'ল আৰু এতিয়া মোৰ পানিছমেণ্ট বা কি দিয়ে মই এটা পিয়াজ বাকলি চাকলি চেলাই পেলাই আনি তাক খাব দিম কেঁচা কেঁচাই চুবাই চুবাই চেষ্ট কৰি দিব লাগিব পিয়াজ কেঁচাকে কোনে খায় মানুহে খায় তো মানুহ ন তো খাবই লাগিব তো যোৱাবাৰ পানিছমেণ্টত মাই মোক দিছিলে বাচন ধুব ইমানমান একদম বাচন আৰু এবাৰ মাই মোক দিব পিয়াজ খাব তাৰপৰা কেঁচা পিয়াজ কেঁচা কেঁচাই কিন্তু ইমান নাখাওঁ অলপমানে খাম মোৰ যে খাব লাগিব পানিছমেণ্ট পানিছমেণ্টে না জালয়া যিটো ভাবিছোঁ সেইটো হ'বই লাগিব না জালয়া খাবই লাগিব তই কেনেকুৱা লাগিল পিয়াজ ধুলি হৈ গ'লো খা হাচা নহয় এতিয়া খা খাবলৈ
ফেস খাব লাগে রাইস ফেস খাব তেজ চাফা হয় মাখা খাই আছি হব আৰু আৰু কোৱা আৰু কোৱা বেগীটো আনিলে পিঁয়াজটো আনিলে তাৰমানে জাবুল আনিলে নহলে ক'ব তাই সেইকাৰণে পিঁয়াজ দিছো খাব পিঁয়াজ মানে খাই চবে খাই আমিও খাওঁ মই নাখাওঁ তাই নাখায় সেইকাৰণে যিহেতু মই হাৰিলো অকণমান হ'লেও মই ট্ৰাই কৰিছো পিঁয়াজটো খাব কাৰণে হয় নে নহয় আৰু বেছি লেভেল মাৰি আছিলো জিকিম জিকিম বুলি লেভেল মাৰি আছিলো কিন্তু লেভেল থাকি গ'ল মোৰ লাষ্টত আৰু মায়ে জিকিলে যিসকলে মাৰ সাথ দি আছিলে কমেণ্টত তেওঁলোকে চাগে বিৰাট ফুটি হৈছে আৰু মা জিকি গ'ল আৰু মোৰ লগত যেতিয়া সাথ দিছিলে তেওঁলোকে এই মধুস্মিতাৰ সাথ দিছিলে হাৰি গ'ল কিন্তু আৰু উপায় নাই ফুড চেলেঞ্জ যিহেতু হৰা জিকা থাকিব এটা হাৰিব এটা জিকিব কিন্তু মোৰ একো বেয়া লগা নাই বাৰু মায়ে জিকিছে আৰু মাৰ এতিয়া পেট ফাটু ফাটু অৱস্থা হৈ গৈছে কাৰণ খাই দিছে ন গোটেইখিনি তো হ্যাঁ আৰু আজিৰ ভিডিঅ'ত এইখিনিয়ে আছিলে আমাৰ ফুড চেলেঞ্জ বহু দিনৰ পিছত ফুড চেলেঞ্জ লৈ আহিছোঁ আৰু যদি এনেকুৱা ধৰণৰ ফুড চেলেঞ্জ লাগে আৰু কিহৰ মানে কিহৰ ওপৰত আমি ফুড চেলেঞ্জ কৰিম কি খাদ্যৰ ওপৰত কমেণ্ট কৰিব আৰু নেক্সট কেনেকুৱা ধৰণৰ ভিডিঅ' লাগে কমেণ্ট কৰিব আৰু আজিৰ ভিডিঅ'টো কেনেকুৱা লাগে সেইটোও কমেণ্ট কৰিব আৰু হে আৰু যদি ভিডিঅ'টো ভাল লাগিল আমি ইমান কষ্ট কৰি খালো আৰু মাত্ৰ পেটটো ফুটো অৱস্থা গতিকে যিখিনি ভাবি কিনে লাইক জৰুৰ কৰনা ভিডিঅ' মে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰতে কৰিব যদি মোৰ চেনেলত নতুন তেনে হয় তো ছাবস্ক্ৰাইব নকৰে কে একদমে নাজাব মধুস্মিতা শৰ্মা পেজ বুলি আছে ফলো কৰিব তো ঠিক আছে আজিলৈ বিদায় ললো বাই বাই টাটা নেক্সট ভিডিওত আকৌ লগ পাম ভাল কমেন্ট দিব দেই কিন্তু ভাল ভাল কমেন্ট দিব দেই ভাল লাগে বাই বাই।